বৰখাপাৰাত বেঙুনীয়া পোষ্টাৰে আদৰিছে ক্ৰিকেটক। আইপিএলৰ ৰাজস্থান ৰয়েলছৰ হোম গ্ৰাউণ্ড বৰখাপাৰা। 5 আৰু 8 এপ্ৰিলৰ বাবে সাজু বৰখাপাৰা ষ্টেডিয়াম। সোমবাৰে আহি পাব ৰাজস্থান ৰয়েলছৰ খেলুৱৈ। বিশ্বকাপ ক্ৰিকেটৰ ছেমিফাইনেল হিচাপে গণ্য হৈছে আইপিএলৰ বৰখাপাৰা ষ্টেডিয়ামৰ 2খন খেল। 5 আৰু 8 এপ্ৰিলত বৰখাপাৰাত অনুষ্ঠিত হ'ব আইপিএলৰ 2খন গুৰুত্বপূৰ্ণ খেল। অসম ক্ৰিকেট সন্থা বিচিচিআই আৰু ৰাজস্থান ৰয়েলছ কৰ্তৃপক্ষই সাজু কৰি তুলিছে বৰখাপাৰা। খেলপথাৰ আৰু গেলেৰীত এতিয়া দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি। আমাৰ ফ্ৰেঞ্চাইজি টীম ৰাজস্থান ৰয়েলছ, বিচিচিআই আৰু অসম ক্ৰিকেট এছ'চিয়েশ্যন, আমি তিনিওটা সংস্থাই মিলি যাৰ যেনেকৈ যি কৰিব লাগে তেনেকে ধৰণৰ কাম কাজবিলাক হৈ আছে। আৰু বিশেষকৈ অসম ক্ৰিকেট সন্থাৰ ছিকিউৰিটি দিশটো আমি ভালদৰে পৰ্যালোচনা কৰি ভালদৰে আমি যাতে টীমবিলাকক ভালদৰে ছিকিউৰিটি আমি ৰাখিব পাৰোঁ সেইটো চেষ্টা কৰা হৈছে। আৰু গ্ৰাউণ্ডখন আমি আপোনালোকে দেখিছেই, অত্যাধুনিক এখন গ্ৰাউণ্ড, আৰু এই গ্ৰাউণ্ডখনত 24x7 প্ৰতিটো হেৰি, মানে প্ৰত্যেকটো হেৰিতে আমাৰ গ্ৰাউণ্ডমেনে কাম কৰি আছে। বৰখাপাৰাত চৌদিশে এতিয়া ৰাজস্থান ৰয়েলছৰ বেঙুনীয়া আৱৰণ। বৰ্ষাসিক্ত বতৰে খেল দুখনলৈ কিছু শংকা আনিলেও এচিয়ে সম্পূৰ্ণ সাজু। ছুপাৰ চাকাৰ আৰু অত্যাধুনিক কভাৰে সাহস দিছে উদ্যোক্তাসকলক। অসম ক্ৰিকেট সন্থাৰ সম্পাদক ত্ৰিদীপ কোঁৱৰে ক'লে বৰষুণৰ পৰা এতিয়া ভয় নাই। টি টুৱেণ্টি মেচখনৰ আগে আগে বাহিৰৰ পৰা 2খন পিচ কাভাৰ আনিছোঁ, অত্যাধুনিক পিচ কাভাৰ, আৰু বাকীখিনি সা সৰঞ্জাম আমাৰ আছেই আৰু আমি প্ৰস্তুত বৰষুণ আহিলোঁ। কাৰণ ফিল্ডখনত আপোনালোকে দেখিছেই, ফিল্ডখন আমি প্ৰায় 10 মিনিটৰ ভিতৰতে আমি শুকুৱাই দিব পাৰোঁ, চকাৰ চকাৰ আছে চব মিলাই হেৰি কৰি, বাকীখিনিত আমি সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ আছোঁ। 5 এপ্ৰিলৰ পাঞ্জাব কিংছ আৰু 8 এপ্ৰিলৰ দিল্লী কেপিটেলছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ গুৱাহাটীৰ খেলৰ বাবে টিকটৰ চাহিদা এতিয়া বৃদ্ধি পাইছে। খেল দুখনক লৈ বহু আশাবাদী অসম ক্ৰিকেট সন্থা। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সহযোগত জয়ন্ত দাসৰ ৰিপৰ্ট DY 365।